শিবসাগৰৰ এটা বিশেষ ভাইৰেল ভিডিঅ'। বীৰ লাচিত সেনাৰ কেন্দ্ৰীয় সাংগঠনিক সচিব শৃংখল চলিহাই নাৰায়ণ পাল নামৰ এজন ব্যৱসায়ীক 48 ঘণ্টাৰ ভিতৰত দোকান খালী কৰাৰ নিৰ্দেশ দিছে। ইয়াৰ পিছতেই সৰ্বত্ৰ চৰ্চা। অসমীয়া বনাম অনা অসমীয়াৰ মাজত যুদ্ধৰ ৰূপ দিবলৈ বিচৰা একাংশই সামাজিক মাধ্যমত প্ৰচাৰ চলালে। পিছে ভিডিঅ'টোৰ আঁৰৰ কাহিনী কি? ভিডিঅ'ৰ পম খেদি ND24 সাংবাদিক উপস্থিত হলগৈ এইগৰাকী মহিলাৰ কাষ। এই মহিলাগৰাকীৰ নাম ননী দেৱী। শিৱসাগৰ চহৰৰ এইগৰাকী মহিলাৰ দুখন দোকান ভাড়াত চলাই আছিল নাৰায়ণ পাল আৰু গোবিন্দ দত্ত নামৰ দুজন ব্যৱসায়ীয়ে। 1996 চনৰ পৰা ননী দেৱীৰ স্বামী স্বৰ্গীয় অঞ্জন কুমাৰ শৰ্মাৰ সৈতে হোৱা এক এগ্ৰিমেণ্ট অনুসৰি দোকান দুখন ভাড়াত চলাই আছিল দুজন ব্যৱসায়ীয়ে। পিছে এগ্ৰিমেণ্ট কাহানী বাই শেষ, কিন্তু দোকান ঘৰ এৰি নিদিয়ে ব্যৱসায়ীয়ে। তেখেতলোক এখেত থাকোঁতে তেখেতলোকৰ এগ্ৰিমেণ্ট কেতিয়াবাই শেষ হ'ল। এগ্ৰিমেণ্ট শেষ হোৱাৰ কাৰণে এখেতে তেখেতলোকক এগ্ৰিমেণ্ট বনাবলৈ বহুতবাৰ কৈছে, কিন্তু এগ্ৰিমেণ্ট তাহাঁতি নবনায়। এগ্ৰিমেণ্ট নবনোৱাৰ পিছত আজি 2017 চনৰ 31 ডিচেম্বৰত এখেত ঢুকাই থাকিলে। তেখেতে ঢুকাই থকাৰ পিছত এই অসুস্থ ল'ৰাটো দি আজি অলপ দিনৰ আগতে ভাল কৰি আনিছিলোঁ। এই ল'ৰাটো অনবৰত ভিতৰত সোমাই থাকে, তাক মুকলি পৰিৱেশ এটা লাগিছিলে। সেইটো কাৰণে মই তেখেতলোকক এখেত ঢুকোৱাৰ পিছতে খালী কৰিবলৈ ক'লোঁ। তাহাঁতে তেখেতলোকে এগ্ৰিমেণ্টো নকৰে আৰু তেখেতলোকৰ মতে এগ্ৰিমেণ্ট কৰিব লাগে, দাবী ধমকি দিয়ে মোক, এই কাগজ পত্ৰত যি দি এগ্ৰিমেণ্টৰ কাৰণে কিবা দলিল লৈ আহে, তাত একো লিখা নাথাকে, তাত চহী কৰিবলৈ কয় মোক জবৰদস্তি। তেতিয়া মই 2018 চনৰ 28/5/18 মই থানালৈ গৈছিলোঁ মোৰ নিজৰ লাইফৰ প্ৰটেকশ্যনৰ কাৰণে। বিগত 4 মাহে ভাড়া আদায় দিয়া নাই দুই ব্যৱসায়ীয়ে। অসুখীয়া পুত্ৰৰ সৈতে থকা অসহায় মহিলাগৰাকীয়ে অৱশেষত নিৰুপায় হৈ কাষ চাপিছিল বীৰ লাচিত সেনাৰ। এজন ঢুকাই যোৱা মানুহৰ লগত কেছ চলি আছে বুলি অসমৰ জনগণক ভুৱা প্ৰচাৰ এটা চলাইছে। এই যদি আপুনি বেলেগৰ ঘৰত সোমাই কিবা এখন দোকান দখল কৰে, তেখেতে তেতিয়া আপোনাক সমাজে ক'ব ডকাইত, আৰু তেখেতে ডকাইতি কৰি আছিল ইমান দিনে। আমি গৈ মাত্ৰ তেখেতক এইটো এটা সকীয়নি দিছোঁ আৰু অনুৰোধ কৰিছিলোঁ যে আপুনি ইয়াৰ পৰা ওলাই যাওক। কিন্তু এতিয়া কথাটো অসমীয়া বেংগলী ৰূপ দিবলৈ চেষ্টা কৰিছে, মূল বিষয়টোৰ পৰা কথাখিনি আঁতৰাই নিছে। মহিলাগৰাকীৰ অনুৰোধ ৰক্ষা কৰিয়েই 48 ঘণ্টাৰ ভিতৰত দোকান খালী কৰিবলৈ ব্যৱসায়ী পালক নিৰ্দেশ দিছিল শৃংখল চলিহাই, যি ঘটনাক অসমীয়া বঙালী কৰি পেলোৱা হ'ল সামাজিক মাধ্যমৰ জৰিয়তে। এই ঘটনাৰ পাছত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ব্যৱসায়ী নাৰায়ণ পালেও। কিন্তু নাৰায়ণ পালৰ বক্তব্যত এটা কথা স্পষ্ট হ'ল, ননী দেৱীৰ স্বামীৰ সৈতে হোৱা এগ্ৰিমেণ্ট কাহানী বাই উকলি যোৱাৰ পাছতো এক প্ৰকাৰ তেওঁলোকে দখল কৰি ৰাখিছে দোকান গৃহ দুটা। এইখন দোকান 96ৰ পৰা দোকান কৰা হয়। খালি কৰিব তেখেতে নটিচ দিছে, নটিচ দিলে হ'ল আজি এবছৰমান। তেখেতৰ কেছ ফাইল, তেখেতে কেছো ফাইল কৰিছে আমাৰ এগেইনষ্টত। আমি দখল কৰিম বুলি ভাবি আছিলোঁ। দখল কিয় কৰিম? দখলটো আমি ব্যৱসায় কৰা মানুহ, ব্যৱসায় মতলব। আৰু এখেতে এটা কৈছে তেতিয়াহ'লে তেখেতে মোৰ ৰিচিপ্টটো মোৰ নামত কিয় কাটিছে যদি মোৰ নামত নহয় বুলি তেখেতে কথাটো কৈছে। মানিছোঁ বাৰু তেখেতে কথা, তেখেতে যুক্তিগত আছে, কিন্তু তেখেতে মোৰ ৰিচিপ্টটো মোৰ নামতে কাটি আছে ন, ইমান দিনে ভাল ধ্যান দিছিলোঁ মোৰ নামতে লৈ আছে। সমগ্ৰ ঘটনা ইতিমধ্যে ন্যায়ালয়ৰ মজিয়াত, কিন্তু এই ঘটনাক অসমীয়া বনাম অনা অসমীয়াৰ ৰূপ দিয়া একাংশৰ নিজ মানসিকতাক ধিক্কাৰ জনাইছে শিৱসাগৰৰ সচেতন মহলে। লখিমপুৰৰ পৰা নীলপৱন সভাপণ্ডিতৰ সহযোগত কেমেৰা পাৰ্চন শশাংকৰ সৈতে কৌস্তুমণি কাকতিৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।